নমস্কাৰ আপোনালোক আটাইকে Thincr এডুকেশ্যন দা ইনটুইশন ক্লাছৰুমলৈ স্বাগতম জনাইছো আজি আমি অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ যোৱা 5 পৰা 12 অক্টোবৰলৈ যিসমূহ গুৰুত্বপূৰ্ণ খবৰ আছিল বাতৰি কাকতৰ পৰা সেই খবৰসমূহ আমি আলোচনা কৰিম পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে তাৰ সম্পৰ্কে আলোচনা কৰিম পুনৰবাৰ আপোনাক Thincr এডুকেশ্যনলৈ স্বাগতম জনাইছো Thincr এডুকেশ্যনত আমি NTA UGC NET পেপাৰ 1 আৰু এডুকেশ্যন পেপাৰ 2 CTET পেপাৰ 1 পেপাৰ 2 অসম চৰকাৰৰ সকলো ধৰণৰ পৰীক্ষা DLED BEd আৰু MEd এন্ট্ৰেন্স এই সম্পৰ্কে আমি আলোচনা কৰো আজিৰ যিবোৰ খবৰ সেই খবৰসমূহ মূলত এই চাৰিটা উৎসৰ পৰা অনা হৈছে প্ৰেছ ইনফৰমেশ্যন ব্যুৰো দা সেন্টিনেল দা আসাম ট্ৰিবিউন আৰু দা ইণ্ডিয়ান এক্সপ্ৰেছ অসম আৰু উত্তৰ পূৰ্বাঞ্চল কিনো খবৰ আছে আমি চাওঁ এইখিনি হৈছে বিষয়খিনি সৰ্বমুঠ 16টা বিষয় যোৱা সপ্তাহত আমি গুৰুত্বপূৰ্ণ হিচাপে বিবেচনা কৰিব পাৰিলো সেই 16টা বিষয়কে আমি আজি আলোচনা কৰিম প্ৰথম যেটো বিষয় সেই বিষয়টো হৈছে মাউণ্ট গৰিচেন পিক ইয়াত যেটো মাউণ্ট গৰিচেন পিকৰ কথা কোৱা হৈছে এই মাউণ্ট গৰিচেন পিকটো আছে ক'ত অৰুণাচল প্ৰদেশত সৰ্বমুঠ 38 জন সদস্যই নিমাস নেশনেল ইনষ্টিটিউট অফ মাউণ্টেনিয়াৰিং এণ্ড এডভেঞ্চাৰ স্পৰ্টছ যেটো আছে ডিৰাং অৰুণাচল প্ৰদেশত এই গৰিচেন পিকটো তেওঁলোকে কি কৰিছে আৰোহণ কৰিবলৈ সক্ষম হৈছে সৰ্বমুঠ দুটা পিক তেওঁলোকে আৰোহণ কৰিছে এটা মাউণ্ট গৰিচেন মেইন পিকটো 6488 মিটাৰ আৰু এটা হৈছে মাউণ্ট গৰিচেন ইষ্ট পিকটো 6222 মিটাৰ এই দুটা তেওঁলোকে আৰোহণ কৰিবলৈ সক্ষম হৈছে এই গুটেই বাতৰিটোৰ পৰা আপোনালোকে গুৰুত্ব দিবলগীয়া কথা প্ৰথমটো হৈছে নিমাস কোড আছে ডিৰাঙত আছে আৰু লগতে যেটো মাউণ্ট গৰিচেন পিক সেই মাউণ্ট গৰিচেন পিকটো যে অৰুণাচলত আছে সেই কথাটো আমি জানিব লাগিব এইখিনিতে এটা আমাৰ কনফিউজন সাধাৰণতে হয় মোৰ নিজৰো সেই সম্পৰ্কে এটা কনফিউজন আছিল সেইটো হৈছে এই নামচা বাৰুৱা যেটো পিক আছে অৰুণাচল প্ৰদেশত আমি জানো তিব্বতৰ পৰা যেটো ইয়াৰলাং চাংপু নৈ আহিছে সেই নৈকে আমি কি বুলি কওঁ ভাৰত অসমত ব্ৰহ্মপুত্ৰ বুলি কওঁ আৰু হি সিয়াং হিচাপে বা দিহাং হিচাপে অৰুণাচল প্ৰদেশ হয় অসমত প্ৰৱেশ কৰিছে এই নামচা বাৰুৱা পিকৰ ওচৰেদি কি কৰে এই ইয়াৰলাং চাংপু নদীটোৱে কি কৰে এটা টাৰ্ণ লয় এটা ঘূৰি আহে এইখিনিৰ পৰা টাৰ্ণ লৈ আহে এই নামচা বাৰুৱা যেটো পিক হয় এটো কিন্তু অৰুণাচল প্ৰদেশত নাই আছে ক'ত টিবেটত বা চাইনাত আছে ঠিক আছে গতিকে অৰুণাচল প্ৰদেশত থকা আটাইতকৈ উচ্চ শৃংগটো হৈছে কি কাংটো উচ্চ যেটো পিক হয় আটাইতকৈ হাইয়েষ্ট পিক অফ অৰুণাচল প্ৰদেশ ইজ কাংটো আৰু তাতে আমি দেখিছো গৰিচেন নামৰ পিকটো ইয়াতে আছে এটো কে নম্বৰত আহে নম্বৰ 5ত আছে এই কথাখিনিকে মই আপোনালোকক জনাব বিচাৰিছিলো যেহেতু পৰীক্ষাত মাউণ্টেন পাছ আৰু মাউণ্টেন পিকৰ সম্পৰ্কে যথেষ্ট প্ৰশ্ন আহি থাকে দ্বিতীয়টো বিষয় হৈছে বিশ্বনাথ জিলাত 5th আসাম কমাণ্ডো বেটেলিয়ন উদ্বোধন কৰা হৈছে ইয়াক উদ্বোধন কৰিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু ইয়াক উদ্বোধন কৰাৰ লগতে আমি আন কেইটামান কথা চাব লাগিব যে ইয়াত সৰ্বমুঠ 218 বিঘা মাটিত প্ৰায় 400 জন কমাণ্ডোৱে ট্ৰেইনিং ল'ব পৰাকৈ এই কমাণ্ডো বেটেলিয়নটো নিৰ্মাণ কৰা হৈছে য'ত এডভান্স সিকিউৰিটি থাকিব ইনফ্ৰাষ্ট্ৰাকচাৰ আণ্ডাৰগ্ৰাউণ্ড বাংকাৰ থাকিব শুটিং ৰেঞ্জ থাকিব ড্ৰিল শেড থাকিব কম্পিউটাৰ ল্যাব থাকিব এই আটাইবোৰ সুবিধা ক'ত পোৱা যাব এই 5th আসাম কমাণ্ডো বেটেলিয়ন বিশ্বনাথত পোৱা যাব উল্লেখযোগ্য যে অসমত বৰ্তমান 5টাকৈ কমাণ্ডো বেটেলিয়ন নিৰ্মাণ কৰাৰ কথা চৰকাৰে ঘোষণা কৰিছে বিশ্বনাথ হাইলাকান্দি কাৰ্বি আংলং শিৱসাগৰ আৰু তিনচুকীয়া গতিকে এইখিনি কথাও অলপমান আপোনালোকে মন দি ৰাখিব 3 নম্বৰ বিষয়টো হৈছে ৰেয়াৰ পেইন্টেড ষ্টক পেইন্টেড মানে কি যাৰ অলপমান ৰং থাকে সেই কথাটোকে ইয়াতে বুজাব বিচাৰিছে ক'ত দেখিবলৈ পোৱা গৈছে কাজিৰঙাত দেখিবলৈ পোৱা গৈছে 3 বছৰৰ পাছত গতিকে এই যেটো চৰাই এই ষ্টকটোৰ নাম হৈছে ৰেয়াৰ পেইন্টেড ষ্টক তাৰ সাইন্টিফিক নামটো চাই লব মাইকটেৰিয়া লিউকোসেফালা ঠিক আছে was sighted in কাজিৰঙা নেশনেল পাৰ্ক after a gap of 3 years শেহতীয়াভাৱে আমি 2022 চনত দেখিবলৈ পাইছিলো আৰু 2025 চনত এতিয়া অতি শেহতীয়াকে আমি দেখিবলৈ পালো ঠিক আছে ইয়াৰ কি থাকে ৰ'জ পিংক টাৰ্টেল ফেডাৰ্স ঠিক আছে আমি দেখাম পাছত তাৰ কি থাকে কিছুমান গোলাপ ফুলৰ দৰে গুলপীয়া কালাৰৰ ৰঙৰ কিছুমান কি থাকে পাখি থাকে ব্ল্যাক এণ্ড হোৱাইট বডি মাৰ্কিং আমি গুটে বডিটো দেখা পাইছো ব্ল্যাক এণ্ড হোৱাইট বডি মাৰ্কিং লং ইয়েলো অৰেঞ্জ বিল এই যেটো
তাৰ ঠুটটোৰ কথা কৈছে লং ইয়েলো অৰেঞ্জ কি থাকে এটা তাৰ ঠুট থাকে দীঘলীয়া থাকে এই স্পেচিফিকেশনবিলাকো পৰীক্ষাত আহে ইয়াৰ কনজাৰভেশ্যন ষ্টেটাছ কি হয় নিয়াৰ থ্ৰেটেন হয় এইটো কথা মনত ৰাখিব IUCNৰ দ্বাৰা লগতে আমি প্ৰথম দেখিবলৈ পাইছিলোঁ 2004 চনত তাৰপিছত 2005 তাৰপিছত 2022 চনত আমি দেখিবলৈ পালোঁ ইয়াত দেখিছে অলপমান গুলপীয়া ৰঙৰ তাৰ কি আছে ফেডাৰ্ছ আছে এটা দীঘল এটা হালধীয়া ৰঙৰ কমলা ৰঙৰ এটা ঠুট আছে আৰু এটা এইখিনি কি হয় ব্লেক এণ্ড হোৱাইট বডি মাৰ্কছ কিছুমান তাৰ আছে এই কথাবোৰ আপোনালোকে অলপ অলপ মন কৰিব তাৰপিছত আমি চাওঁ ইয়াৰ ইকোলজিক্যাল সিগনিফিকেন্সটো কি হয় ঠিক আছে এই চৰাই যেটো হয় the sighting aligns with the arrival of winter migratory bird এই চৰাইটো আমাৰ ইয়াতে সাধাৰণতে পোৱা নাযায় এই চৰাইটো বেলেগ ঠাইৰ পৰা ইয়ালে পৰিভ্ৰমণ কৰি আহে highlights Kazirunga's role as a key refuge for both resident and migratory bird enhances Kazirunga's reputation as a vibrant birding spot এই কথাটো আমি আজিৰ পৰা 1.5-2 মাহ আগতে দেখিছিলো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেওঁ মন কি বাতত এই কথাটো কৈছিল আৰু লগতে এটা পৰীক্ষাও চলিছিল কাজিৰঙা ঠিক আছে গতিকে সেইবোৰ কথাও আমি পাছলে যেতিয়া কম্পাইলেচন আহিব গুটেইবোৰ একেলগ কৰি যেতিয়া আমি আলোচনা কৰিম তেতিয়া এই কথাবোৰ আমি ইয়াৰ ভিতৰত লৈ আহিম তেতিয়া আমি এই গুটেইটোকে এটা বিষয় হিচাপে লাগিব যে ৰেয়াৰ পেইন্টেড ষ্টক ইন কাজিৰঙা বা বাৰ্ডছ ইন কাজিৰঙা এই কথাটো আমি এজ এ হোল আলোচনা কৰিম অসম কেবিনেট কিছুমান অসম কেবিনেটৰ কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিল সেই সিদ্ধান্তবোৰ আসাম ট্ৰিবিউনতো আহিছিল আৰু তাৰ লগতে এইখিনি কথা আমি দেখিবলৈ পাইছিলো এই গুটেইখিনি কথা মই ইয়াৰ পৰা স্ক্ৰিনশ্বটছ লৈ আপোনালোকক দি দিছো প্ৰথম কথাটো হৈছে কেবিনেট ডিসিশন হৈছে ইউনিফাইড পেনশন স্কিম UPS আমাৰ পুৰণা যিখন পেনশন স্কিম আছিল তাক আমি ওল্ড পেনশন স্কিম বুলি কওঁ আৰু তাৰ পাছত যিখন স্কিম আনিছিল এইখন হৈছে NPS নিউ পেনশন স্কিম ইয়াৰ বিৰুদ্ধে কৰ্মচাৰীসকলে যথেষ্ট প্ৰতিবাদ চলাই গৈছিল তেওঁলোকে NPS খন কেতিয়াও বিচৰা নাছিল তেওঁলোকে বিচাৰিছিল OPS খন গতিকে চৰকাৰে এটা কি লৈ আহিছে হেহতিয়াভাৱে কেন্দ্ৰীয় চৰকাৰে আনিছিলে ইউনিফাইড পেনশন স্কিম আৰু এতিয়া অসম চৰকাৰে লৈ আহিছে ইউনিফাইড পেনশন স্কিম গতিকে ইউনিফাইড পেনশন স্কিম ঠিক আছে the state cabinet has approved the introduction of the unified pension scheme for state employees covered under NPS assured payout will be available to employees on superannuation after completion of qualifying service or on voluntary retirement ঠিক আছে তেওঁলোকে কি কৰিব যেতিয়া তেওঁলোকৰ চাকৰি শেষ হ'ব সেইখিনি সময়তো তেওঁলোকে পইচা পাব যেটো মোটা অংকৰ এটা ধন পায় হেতু তেওঁলোকে পাব the rate of full assured payment will be 50% of 12 monthly average basic pay তাৰ মানে কি হ'ব 12 monthly average basic pay তাৰ মানে কি 50% তেওঁলোকে পাব দৰমহাৰ immediately prior to superannuation family pension will be 60% of pension payout before and a lump sum payment will be allowed on superannuation at 10% of monthly emoluments basic pay plus dearness allowance for every completed 6 months of qualifying service 6 মাহৰ বাবে তেওঁলোকে কি হ'ব এই 10% ৰেটত তেওঁলোকে dearness allowance আৰু তেওঁলোকে পেনশন পাব কিমান পাৰ্সেন্ট 60% ঠিক আছে এই কথাটো মনত ৰাখিব enhanced pay for casual employees cabinet has approved granting of minimum pay scale to 1231 master role casual and fixed pay গতিকে কি হ'ব 16400 টকা লৈকে হ'বগে ঠিক আছে যিবিলাক ফিক্স পে চাকৰি আছে সেই তেওঁলোকৰ কাৰণে তাৰপিছত ফাইনান্সিয়াল সাপোৰ্ট টু ফ্যামিলিজ অফ তামিলনাডু এক্সিডেন্ট ভিকটিমছ এটো বৰ বেছি গুৰুত্বপূৰ্ণ নহয় কিন্তু এটো কি কৰা হয় কেবিনেটৰ সিদ্ধান্ত লোৱা হৈছিল অৰুণোদয় 3.0 ইয়াৰ সম্পৰ্কে বিতংভাৱে আমি পাছত আলোচনা কৰিছোৱে ইজিং কনজেকশন ইন শিলচৰ এটো মন কৰিব ইয়াতে যেটো শিলচৰৰ এটা কৰিডৰ এলিভেটেড কৰিডৰ ফ্ৰম ট্ৰাংক ৰোড নিয়াৰ ক্যাপিটেল পইণ্ট টু ৰাংগিৰখাৰী পইণ্ট ইন শিলচৰ এটো কি কৈছে নিৰ্মাণ কৰাৰ কথা কোৱা হৈছে আৰু তাৰ বাবে 3.462 কিলোমিটাৰ প্ৰায় 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ বাবে 564 কোটি টকা চৰকাৰে অনুমোদন জনাইছে গতিকে এটো এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটৰ তাৰ পাছত এনশিওৰিং অল ওয়েদাৰ কানেক্টিভিটি ইন ৰুৰেল আসাম এটো এটা গুৰুত্বপূৰ্ণ আঁচনি আসাম ৰেজিলিয়েন্ট ৰুৰেল ব্ৰিজেছ প্ৰগ্ৰাম ঠিক আছে ARRBP এটো কথা মনত ৰাখিব লগতে ট্ৰান্সফৰ্মিং হেলথ কেয়াৰ ইন আসাম অসমৰ যেটো আস্থা আসাম ষ্টেট টাৰ্চিয়াৰি হেলথ কেয়াৰ অগমেন্টেশন প্ৰজেক্ট ঠিক আছে এটো কৰি থকা হৈছে এই কথাবোৰ অলপ মন কৰিব তাৰ লগতে কোৱা হৈছে দা প্ৰজেক্ট উইল এনহান্স এক্সেছ এণ্ড কোৱালিটি অফ tertiary care treatment by improving physical infrastructure and system including the construction of the new campus of the Govt Medical College and Hospital in place of the existing campus তাহলে Govt Medical Collegeৰ কি কৰা হ'ব এতিয়া নতুনকৈ আকৌ নিৰ্মাণ কৰা হ'ব এটা নতুন ক্যাম্পাস নিৰ্মাণ কৰা হ'ব এটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছিল কেবিনেটৰ
ইজিং এডমিশ্যন ইন মেডিকেল কলেজ আমাৰ যিবোৰ মেডিকেল কলেজ আছে তাত কিছুমান নতুন নিয়ম লৈ অহা হৈছে তাৰ যিখিনি এমেণ্ডমেণ্ট কৰা হৈছে সেইখিনি মই ইয়াতে ধুনীয়াকৈ দি দিছোঁ ঠিক আছে ট্ৰিটিং মৰাণ কমিউনিটি লিভিং ইন অৰুণাচল প্ৰদেশ এট পাৰ উইথ মৰাণ কমিউনিটি লিভিং ইন আছাম এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত OBC MOBC NCL category candidates who fail to opt for or did not produce the NCL certificate at the time of application shall be allowed to submit their claim at any time till the first round of MBBS or BDS counseling. গতিকে তেওঁলোকে কি কৰিব পাৰিব NCL certificate দিব পাৰিব ঠিক আছে Moran community of Arunachal Pradesh to be eligible for MBBS and BDS admission in Assam under state quota এই কথাটোকে ইয়াত কোৱা হৈছে allowing candidates who are permanent residents of Assam but studied outside Assam to be eligible for admission under the state quota provide their last 3 generations are permanent residents of Assam গতিকে এনেকুৱা ধৰণৰ কিছুমান সিদ্ধান্ত লোৱা হৈছে আৰু ইয়াৰ দ্বাৰা কি কৰা হৈছে এই যিখন আইন ৰেগুলেশনস অফ এডমিশন ইনটু ফাৰ্ষ্ট ইয়াৰ MBBS BDS কোৰ্স 2017 তাক কি কৰা হৈছে এমেণ্ডমেণ্ট কৰি দিয়া হৈছে এই কথাখিনি অকমান আপোনালোকে মন কৰিব giving wings to students প্ৰজ্ঞান ভাৰতী গতিকে প্ৰজ্ঞান ভাৰতীৰ জৰিয়তে ক্লাছ 9ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক কি কৰা হ'ব সাইকেল দিয়া হ'ব bicycles cabinet has also approved financial sanction of 126 crore for reimbursement of admission fees ঠিক আছে প্ৰজ্ঞান ভাৰতী ensuring welfare of teacher শিক্ষকসকলৰো কি কৰা হ'ব এতিয়া তেওঁলোকৰ কোনোবা শিক্ষক আপোনালোকৰ বন্ধু আপোনালোকৰ ঘৰৰ কোনোবা যদি কৰবাত 5 বছৰৰ কাৰণে নিয়োজিত হৈ আছিল এনেকুৱা ঠাইত ধুবুৰী মানকাছৰ সাউথ খালমাৰাৰ দৰে ঠাইত গতিকে তেওঁলোকে এতিয়া ট্ৰান্সফাৰ ল'ব পাৰিব cabinet has also approved regularization of teachers who have completed 3 years of service under Sarva Shiksha Abhiyan ঠিক আছে তেওঁলোকক কি কৰা হ'ব ৰেগুলাৰ কৰি দিয়া হ'ব এনেকুৱা ধৰণৰ কিছুমান গুৰুত্বপূৰ্ণ সিদ্ধান্ত কেবিনেটত লোৱা হৈ গ'ল ইয়াৰ পাছত পঞ্চম 5 নম্বৰ যেটো টপিক হেতু আৰু অকন আপোনালোকে ভালকে চাব নামটো হৈছে শ্ৰদ্ধাঞ্জলি স্কিম আমি দেখিলো আমাৰ অতিকে মৰমৰ হিয়াৰ আপোন হাৰ্টথ্ৰব অফ আসাম জুবিন গাৰ্গ নিজৰ দেশৰ বাহিৰত সিংগাপুৰত গৈ তেওঁৰ মৃত্যু হ'ল আৰু তেওঁৰ মৃত্যুৰ সময়ত চৰকাৰে পদক্ষেপ লৈ তেওঁ উভতাই আনিব লগা হৈছে বা আমি কেবাদিনো অপেক্ষা কৰিব লগা হৈছে জুবিনদাৰ নশ্বর দেহ আহি পোৱালৈকে গতিকে তেনেকুৱা যদি কোনোবা সাধাৰণ মানুহৰ সৈতে হয় কোনোবা মানুহ বাহিৰত থকা অৱস্থাত যদি তেওঁলোকৰ মৃত্যু হয় তেতিয়াহলে তেওঁলোকক উভতাই আনিবৰ বাবে এই স্কিমখন শ্ৰদ্ধাঞ্জলি স্কিম ensuring respectful and hassle-free transportation of Assam's deceased from any Indian state back to Assam. ঠিক আছে Government of Assam upon receiving report of death and on verification will ensure all logistical and other formalities to bring back the deceased back to Assam for their final rights. তেওঁলোকক কি কৰা হ'ব উভতাই লৈ আহিবলে গোটেইখিনি কাম চৰকাৰে কৰিব আৰু ইয়াৰ ক্ষেত্ৰত হেল্পলাইন নাম্বাৰ দিছে সেৱা হেতুৰ জৰিয়তে সেৱা সেতুৰ জৰিয়তে কি কৰিব পাৰিব সেই সুবিধাসমূহ গ্ৰহণ কৰিব পাৰিব To provide complete assistance for dignified and respectful transportation of mortal remains of Assam residents who die outside the state back home মানে অসমৰ পৰা বাহিৰত যদি তেওঁলোকৰ মৃত্যু হৈছে তেতিয়া এইটো আপোনালোকে এবাৰ চাই ল'ব ইমপ্লিমেন্টিং এজেন্সি কোন হয় এটা স্পেশাল ব্ৰাঞ্চ আছে পুলিচৰ তেওঁলোকৰ জৰিয়তে ইয়াক কৰা হৈছে সেৱা সেতু পোৰ্টেল আৰু হোৱাটছএপ জৰিয়তে আপোনালোকে কি কৰিব পাৰিব অসমৰ মানুহে কি কৰিব পাৰিব এই সুবিধাসমূহ ল'ব পাৰিব Coverage expense related to repartition will be borne by the government of Assam. অসম চৰকাৰে ইয়াৰ খৰচসমূহ বহন কৰিব Before official launch, mortal remains of 214 individuals had already been brought back to Assam. মানে এই স্কিমখন উদ্বোধন কৰাৰ আগতেই 214 জন মানুহক ইতিমধ্যে এই ব্যৱস্থাৰ জৰিয়তে চৰকাৰে অসমলৈ আনিলে সেই কথাটোকে ইয়াত কৈছে The scheme now becomes a formal and institutionalized service. Special arrangement for students and professionals studying or working outside Assam. Families can inform the special branch for assurance by assistance. এইখিনি কথা আপোনালোকে এবাৰ চাই ল'ব ভালকে শ্ৰদ্ধাঞ্জলি স্কিম অৰুণোদয় 3.0 অৰুণোদয় 3.0 1250 টকাকে প্ৰতিগৰাকী মহিলাকে প্ৰদান কৰা হয় সেই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়া 7 অক্টোবৰৰ পৰা আকৌ আৰম্ভণি কৰিছে তো ইয়াৰ যিখিনি অবজেক্টিভস হয় অবজেক্টিভসখিনি অকমান চাই ল'ব যে ফাইনান্সিয়েল ইন্ডিপেন্ডেন্স এণ্ড এম্পাৱাৰমেন্ট অফ ওমেন কাৰণ এইবোৰ পৰীক্ষাত আহিব পাৰে ট্ৰান্সফৰ্ম বেনিফিচিয়াৰিজ ইনটু এক্টিভ কন্ট্ৰিবিউটৰ্ছ ইন আসামছ ইকনমিক গ্ৰোথ encourages livelihood and microeconomic activities ঠিক আছে democratization of opportunity strengthens governance at the grassroots through polling booth level execution ঠিক আছে তো এনেকুৱা ধৰণৰ কিছুমান
উদ্দেশ্য লৈ অৰুণোদয় 3.0 আকৌ লৈ অহা হৈছে নামচিক নামফুক অপেন কাষ্ট কোল মাইন যেহেতু মই এটা উত্তৰ পূৰ্বাঞ্চল আৰু অসম বুলি কৈছিলো গতিকে নামচিক নামফুক নামৰ এটা কোল ফিল্ড অৰুণাচলৰ প্ৰথমটো নিজস্ব কোল ফিল্ড অৰুণাচলত যদিও বেলেগ কোল ফিল্ড আছে ফাৰ্ষ্ট কমাৰ্চিয়েল কোল মাইন ঠিক আছে ফাৰ্ষ্ট কমাৰ্চিয়েল কোল মাইন য'ত কি থাকিব গভৰ্ণমেণ্টৰ ষ্টেক থাকিব এই দেখিছেনে একেবাৰে ইফালে তিনচুকীয়াৰ শেষৰ ফালে সেই নামচিক নামফুক নামৰ কোল মাইনটো আছে গতিকে এবাউট দ্য কোল মাইন নামচিক নামফুক 133 হেক্টৰ হয় ঠিক আছে ইয়াতে দেখুৱা হৈছে প্ৰায় ৰেভিনিউ শ্বেয়াৰিং 56.50% উইথ দ্য গভৰ্ণমেণ্ট অফ অৰুণাচল প্ৰদেশ গতিকে 56% ষ্টেক কাৰ থাকিব অৰুণাচল প্ৰদেশৰ হাতত থাকিব মানে চৰকাৰৰ হাতত থাকিব যিদৰে আমি দেখিলো নামৰূপ বৰহাট যিটো আমাৰ অইল ফিল্ডৰ কথা কৈ আছিলে অলপ দিন আগতে অসমৰ ক্ষেত্ৰত আমি অৰুণাচলৰ ক্ষেত্ৰত কি দেখিলো কোল ফিল্ড বা কোল মাইনৰ ক্ষেত্ৰত আমি সেই একেটা পদক্ষেপে দেখিবলৈ পাইছো আমুৰ ফেলকন বিগিন টু এৰাইভ ইন মণিপুৰ এই চৰাইটোৰ নাম হৈছে আমুৰ ফেলকন এই চৰাইটো যেতিয়া আহে তেতিয়া কি হয় এটা ফেষ্টিভেল অনুষ্ঠিত কৰা হয় মণিপুৰত ক'ত কৰা হয় এয়া তামেংলঙত কৰা হয় থাউজেণ্ডছ অফ মাইগ্ৰেটৰী আমুৰ ফেলকন হেভ বিগান এৰাইভিং এট তামেংলং ডিষ্ট্ৰিক্ট মণিপুৰ এই কথাটো আপোনালোকে মন কৰিব লগতে এই কথাটো ফেষ্টিভেলটো কেতিয়াবা সুধিব পাৰে যে আমুৰ ফেলকন ফেষ্টিভেল যেনেকৈ আমি হৰ্ণবিল ফেষ্টিভেলৰ কথা সকলোৱে জানো তেনেকৈ আমুৰ ফেলকন ফেষ্টিভেল ক'ত হয় আমাৰ মণিপুৰত হয় এই কথাটো আপোনালোকে মন কৰিব এতিয়া এই আমুৰ ফেলকনটো আহে ক'ৰ পৰা সেইটো আমি মন কৰিব লাগিব ঠিক আছে এই মেপখনত আমি দেখাই দিছোঁ এই চাইনা বা ৰাছিয়াৰ ওচৰৰ পৰা আহে ক'ত ভাৰতবৰ্ষত আহে তাৰ পৰা ইফালে সোমালিয়া হৈ সাউথ আফ্ৰিকা যায় সাউথ আফ্ৰিকাৰ পৰা আকৌ ভাৰতবৰ্ষ হৈ আকৌ মণিপুৰলৈ আহে আকৌ উভতি সি গুচি যায় ঠিক আছে তো আমুৰ ফেলকন ফেলকো আমুৰেনচিছ মাইগ্ৰেশ্যন ৰুট ক'ৰ পৰা আহে ৰাছিয়া এণ্ড নৰ্থ ইষ্ট চাইনাৰ পৰা আহে থ্ৰু আফগানিস্তান ইষ্ট এছিয়া ঠিক আছে আফগানিস্তানৰ ফালেও যায় নৰ্থ ইষ্ট ইণ্ডিয়া নাগালেণ্ড মণিপুৰ টু চাউদাৰ্ণ আফ্ৰিকা প্ৰায় 20,000 কিলোমিটাৰ ই কি কৰে ট্ৰেভেল কৰে ওৱান অফ দ্য লংগেষ্ট মাইগ্ৰেশ্যন বাই এ বাৰ্ড স্পেচিছ চ' আমুৰ ফেলকন নামৰ যিটো চৰাইটো অক্টোবৰ মাহৰ পৰা নৱেম্বৰ মাহলৈ থাকে মণিপুৰ নাগালেণ্ডত এয়া দেখিছেনে ইয়াতে দেখাইছে এইখিনি য'ত আছে এইটো হৈছে ব্ৰিডিং তো ইয়াৰ ব্ৰিডিং ক'ত হয় এইফালে হয় ৰাছিয়াৰ ফালে হয় চাইনাৰ ফালে হয় মংগোলিয়াত হয় এই ঠাইখিনিত তাৰ কি হয় জন্ম হয় তাৰপাছত সি কি আহে মাইগ্ৰেশ্যন কৰে ক'লে আমাৰ নাগালেণ্ড আৰু মণিপুৰলৈ তাৰ পৰা এনেকৈ ভাৰতবৰ্ষ হৈ পেলাই ক'ত গুচি যায় চাউথ আফ্ৰিকা গুচি যায় ইয়াত আহি পেলাই কি উইণ্টাৰৰ সময়ত ইয়াত থাকেহি ঠাণ্ডাৰ দিনত ইয়াত থাকে আৰু তাৰপাছত আকৌ কি কৰে ই এনেকৈ আকৌ উভতি গুচি যায় এইবিলাক হৈছে কি মাইগ্ৰেটৰী স্পেচিছ আৰু এইটো হৈছে ইয়াৰ ৰাস্তাটো আমুৰ ফেলকনৰ ৰাস্তাটো এনেকৈ দেখাই দিয়া হৈছে ওকে কনজাৰভেশ্যন এফৰ্ট কি দিয়া হৈছে তামেংলং ফৰেষ্ট ডিভিজনে কি কৰিছে ইয়াক প্ৰটেক্ট কৰিবলৈ চেষ্টা কৰিছে ফৰেষ্ট ডিপাৰ্টমেণ্টটো ইয়াৰ লগত আছে আৰু ভাৰতবৰ্ষৰ যি প্ৰটেক্টেড আণ্ডাৰ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 এই কথাবোৰ কেতিয়াবা পৰীক্ষাত ষ্টেটমেণ্ট বেছড কুৱেশ্যনত দি দিয়ে ঠিক আছে আমি প্ৰায় 8টা টপিক এতিয়ালৈকে চালোঁ মায়াবিনী খুব ভাল লাগে এইটো কথা ভাবিলে যে এটা কালজয়ী সৃষ্টি মৰমৰ জুবিন গাৰ্গৰ আমাৰ সকলোৰে প্ৰাণৰ জুবিন গাৰ্গ তেওঁৰ এটা সৃষ্টি মায়াবিনী অমৰ হৈ গ'ল এটা গান গৈ মানুহৰ প্ৰাৰ্থনালৈ পৰিৱৰ্তন হ'ল যিটো গান প্ৰত্যেকজন মানুহৰ হৃদয়ত সোমাই গ'ল যিটো গান সকলোৰে উশাহত থাকি গ'ল যিটো গান মানুহৰ হৃদস্পন্দন হৈ গ'ল সেই গানটোৰ বিষয়ে এটা আৰ্টিকেল আহিছিলে গতিকে সেই গানটোৰ সম্পৰ্কেও আমি অকণমান কথা চাই লৈছোঁ আমি জনাটো জৰুৰী পৰীক্ষাত আহে নাহে পিছৰ কথা জুবিন দাক আমি যিহেতু ভাল পাওঁ তেওঁৰ সৃষ্টিবোৰ ক'ত কেনেকৈ হৈছিলে কেতিয়া হৈছিলে সেই কথাবোৰ আমি জানিবলৈ ইচ্ছা কৰিব লাগে আৰু তেনেকৈ জানিলে আমি হয়তো জুবিন গাৰ্গক অন্তৰেৰে জীয়াই ৰাখিব পাৰিম তেওঁক সদায় জনমানসত জীয়াই ৰাখিব পাৰিম গতিকে এই গানটো তেওঁ লিখিছিলে 2001 চনত আৰু এই গানটো অসমীয়া হিন্দী আৰু বেংগলী সকলোকে ইনফ্লুৱেঞ্চ কৰিছে এই গানটো বেংগলী ভাষাটো আছে হিন্দীটো যদি আছে মই নাজানো যদি আপোনালোকে জানে কমেণ্ট ছেকশ্যনত জনাই দিব The song melody and lyrics express solitude, love and a deep longing for connection, now seen as a reflection of Garg's emotional world. তো এই গানটো মানুহে এতিয়া এনেকুৱা হৈছে শুনিলে যেন জুবিন গাৰ্গকে বিচাৰি পাইছে এই গানটো তেনেকুৱা ধৰণৰ এটা বৰ্তমান আমি দেখিবলৈ পাইছোঁ আফটাৰ হিজ ডেথ মায়াবিনী ইভলভ ফ্ৰম এ পাৰ্চনেল ক্ৰিয়েশ্যন ইনটু এ শ্বেয়াৰ্ড এক্সপ্ৰেশ্যন অফ আছামিজ প্ৰাইড এণ্ড গ্ৰীফ তেওঁ গুচি যোৱাৰ পাছত এই গানটো তেওঁৰ ব্যক্তিগত তেওঁ নিজে সৃষ্টি কৰা এটি গান সেই গানটো যেন সকলোৰে গান হৈ গৈছে সকলোৰে হৃদস্পন্দন হৈ গৈছে সেই কথাটোৱে মই আৰম্ভণিতে কৈছিলোঁ দ্য ছংছ পপুলাৰিটি ৰিফ্লেক্টছ ৰিজিয়নেল কালচাৰেল ইণ্টিগ্ৰেশ্যন এণ্ড দ্য ইমোশ্যনেল ইউনিটি অফ আছাম মায়াবিনী চিম্বলাইজেছ দ্য ব্ৰিজ বিটুইন জেনেৰেশ্যনছ এণ্ড চাৰ্ভছ এজ এ ফোক এন্থেম অফ ৰিমেম্বাৰেঞ্চ ঠিক আছে এই গানটোৰ দ্বাৰাই আমি এতিয়া কাক মনত পেলাম জুবিন গাৰ্গক মনত পেলাম
এই কথাটোকে কি কোৱা হৈছে ইয়াৰ জৰিয়তে কোৱা হৈছে মই লগতে এইটো কথাও ক'ব বিচাৰিম ভিডিঅ'টোৰ এটা ভাল এক্সপিৰিয়েঞ্চ পাব হ'লে আপোনালোকে 1.5x মানত চাব পাৰে যদি বেছি ফাষ্ট চাব বিচাৰে নহ'লে যিটো স্পীডত আমি গৈ আছোঁ সেইটো স্পীডতো আপোনালোকে চাব পাৰে তো এই গানটো আছিলে দাগ বোলছবিৰ চিত্ৰনাট্য মুনিন বৰুৱাৰ কাহিনী মুনিন বৰুৱাৰ আৰু পৰিচালনা মুনিন বৰুৱাৰ আছিলে অভিনয়ত তপন দাস যতীন বৰা অনুৰূপা পাঠক বিষ্ণু খাৰঘৰীয়া তেওঁলোক আছিলে চিত্ৰগ্ৰহণ মৃণাল কান্তি দাসৰ আছিলে আৰু সংগীত পৰিচালনা কৰিছে জুবিন গাৰ্গে ঠিক আছে 2 ফেব্ৰুৱাৰী 2001 চনত এই সিনেমাখনে মুক্তি পাইছিলে আৰু লগে লগে মায়াবিনী গানটো সকলোৰে মাজলৈ আহি গৈছিল এটা খুব ভাল লগা গান ওৱান অফ ফেভাৰিট গান তাৰ পাছত পুনৰ জুবিন গাৰ্গ মন যায় চেপ্টাৰ 2 a tribute to Zubin Garg মন যায় চেপ্টাৰ 2 will be a tribute to Zubin Garg কোনে কৈছে এই কথাটো এম মনিৰাম তো এম মনিৰামে কৈছে যে মন যায় চেপ্টাৰ 2 সেকেন্ড বাৰ যেটো সিকুৱেল সেই সিনেমাখনো নিৰ্মাণ কৰা হ'ব আৰু মনিৰাম said has finished about 70% of the screenplay which is based on his own story the new film will be have a different story from মন যায় যদি আপোনালোকে চোৱা নাই মন যায় তেওঁলোকে চাব গানটো খুব ধুনীয়া গান আটাইতকৈ দীঘল অসমীয়া গান showing the frustration of society the cast will also be new ঠিক আছে নতুন কাস্ট ইয়াতে আনা হ'ব আৰু মন যায় সিনেমাখন ৰিলিজ কৰা হ'ব তো জুবিন গাৰ্গ loved the story when Moniram first shared it with him and wanted to act in the film sadly since Zubin is no longer with us Moniram will now search for a new face তো জুবিন গাৰ্গে কাহিনীটো জানিছিলে আৰু কৈছিলে যে এইখনত মই অভিনয় কৰিম মানে দ্বিতীয়খনত সেকেন্ডখনত প্ৰথমখনতটো তেওঁ আছিলেই ঠিক আছে সো নেক্সট ইয়াৰ এখন আৰম্ভ হ'ব কোন আহিব ওয়েবস নামৰ এটা OTT প্ল্যাটফৰ্মত আহিব যেটো প্ৰচাৰ ভাৰতীৰ হয় ঠিক আছে গতিকে মন যায় চেপ্টাৰটো আহি আছে আৰু মন যায় এখন ৰিলিজ হৈছিলে মন যায় he also revealed that his unfinished 2010 film You Are Not My Julie will also completed after মন যায় তো You Are Not My Julie বুলি যিখন সিনেমা তেওঁৰ আছিলে মনিৰামৰ সেইখনো কি হ'ব নিৰ্মাণ কৰা হ'ব পবিতৰা মেন হাউচ honored for reducing human animal conflict মানুহ আৰু হাতীৰ সংঘাত যেটো হৈ থাকে সেই কথাটো আমি সকলোৱে জানো ইয়াত মই এই বাতৰিটো অনাৰ কাৰণ এটাই হৈছে কি পবিতৰা অভয়াৰণ্যখন ক'ত আছে আমি এটো জানিব লাগিব আৰু মেন হাউচ মানে হৈছে যিবোৰ মানুহে হাতী মানে আমি মাউথ বুলি ক'ব পাৰো ঠিক আছে মেন হাউচ বুলি কয় সো এটো আমি দেখা পাইছো ইয়াত দেখিছে এখন ছবি মেন হাউচ দেখুৱা হৈছে মাউথ তো এলিফেন্টৰ কেয়াৰটেকাৰ বিলাককে আমি মেন হাউচ বুলি কওঁ ঠিক আছে So তেওঁলোকক এৱাৰ্ড কৰি দিছে ষ্টেট এনভায়ৰনমেন্ট এণ্ড ফৰেষ্ট মিনিষ্টাৰ চন্দ্ৰমোহন পাটোৱাৰীয়ে দিছে ঠিক আছে ওয়াৰ্ল্ড যেটো ওয়াইল্ড লাইফ উইক আমাৰ পালন কৰা হয় যে যোৱা সপ্তাহত পালন কৰা হৈছে 2 অক্টোবৰৰ পৰা পালন কৰা হয় ঠিক আছে এটো আপোনালোকে মনত ৰাখিব ওয়াইল্ড লাইফ উইক আমাৰ আগৰ কাৰেণ্ট এফেয়াৰ্ছত এটো কভাৰ হৈ গৈছে আৰু এইখিনিতে জনাই দিও মই যোৱা প্ৰায় 2 মাহ ধৰি পেলাই মই কাৰেণ্ট এফেয়াৰ্ছত দিয়া নাছিলো তেতিয়া কিন্তু আমাৰ কাৰেণ্ট এফেয়াৰ্ছ কন্টিনিউ হৈ আছিল কোড আছিল আমাৰ হোৱাটসএপ গ্ৰুপত কন্টিনিউ হৈ আছিল ডেইলি কাৰেণ্ট এফেয়াৰ্ছ আপডেট হৈ থাকে গতিকে আপোনালোকে ডেইলি কাৰেণ্ট এফেয়াৰ্ছ খিনি পাবলৈ আমাৰ হোৱাটসএপ আৰু টেলিগ্ৰামটো জয়েন কৰি ল'ব পাৰে ঠিক আছে মই এইখিনি কথা ইয়াতে কৈ দিছো ওকে ইয়াৰ পাছৰখিনি আমি চাওঁ কি আছে গতিকে পবিতৰা অভয়াৰণ্য দেয়াৰ টিম ৱৰ্ক অলসো হেল্প গাইড ওয়াইল্ড এনিমেল সেফলি বেক ইনটু দা স্যাংচুৰী মানে যিবোৰ বনৰীয়া জন্তু সেই জন্তুবোৰ যে আমাৰ মাজলৈ আহে তাৰ পাছত আকৌ হিহঁতে যাতে সেফলি উভতি যাব পাৰে ফৰেষ্টলৈ সেই কথাটো এনচিওৰ কৰিছিলে কোনে এই মাউথ সকলে কৰিছিলে ঠিক আছে সেইভাবে তেওঁলোকক কি কৰা হৈছে পুৰস্কাৰ দিয়া হৈছে 12 নম্বৰ বিষয়টো হৈছে জিএসআই ঠিক আছে জিওলজিক্যাল সাৰ্ভে অফ ইন্ডিয়া প্ল্যানস টু এক্সপ্লোৰ মিনাৰেল ব্লকস ইন আসাম এণ্ড নৰ্থ ইষ্ট চাও প্ৰথম কথা জিএসআই মানে আমি জিওলজিক্যাল সাৰ্ভে অফ ইন্ডিয়া বুলি গম পাই গলো তো তেওঁলোকে যেটো এটা ৰিপৰ্ট প্ৰকাশ কৰিছে সেই ৰিপৰ্টটোৰ যেটো প্ল্যান সেই প্ল্যান হৈছে কি সিস্টেমেটিক এক্সপ্লোৰেশন অফ মিনাৰেল টাৰ্গেটিং ক্ৰিটিকেল মিনাৰেলস ইউজিং ৰিজিয়নাল জিওলজিক্যাল ডাটা ঠিক আছে According to GSI report, Assam has great potential for rare earth elements and rare metals, which are used in electronics, wind turbines, and defense systems. Promising areas includes the Jasora and Sansamkhai alkaline complex. ঠিক আছে এইবিলাকতে কি কৰা হ'ব অসমত মিনাৰেল এক্সপ্লোৰেশনৰ কাৰণে চেষ্টা কৰা হ'ব আৰু পৰৱৰ্তী সময়ত যদি সেই এক্সপ্লোৰেশন সফল হয় তেতিয়া হলে আমি সেই সম্পৰ্কীয় যিবোৰ খবৰ আহিব সেইবোৰ আমি কভাৰ কৰিম তাৰপিছত কৈছে কি তেওঁলোকে কৈছে যে ডিমা হাসাউত কি আছে বুলি কৈছে লাইমষ্টোন যেটো আমি জানোই থুবুৰীত অতি শেহতীয়াকৈ আইৰণৰ ডিস্কভাৰ হৈছে কাৰ্বি আংলঙত গ্লাছ আৰু স্যান্ড আছে বুলি কৈছে গোল্ড ট্ৰেচেছ ক'ত আছে আপাৰ আসামত আছে গতিকে এইবোৰ কথা আপোনালোকে অলপ মন কৰিব
তো এইবিলাক কথা আমি জনাটো দৰকাৰ যে ক'ত কি পায় অসমত ঠিক আছে এইবিলাকে হৈছে অসমৰ জিঅ'গ্ৰাফি 13 নম্বৰ যোৰহাট becomes the most trending travel destination for India in 2020 এইটো এটা ৰিপৰ্ট প্ৰকাশ কৰিছে স্কাই স্কেনাৰৰ ট্ৰেভেল ট্ৰেন্ডছ ৰিপৰ্ট 2026 সো জাফনা মাস্কেট ওমানত থকা বাৰ্লিন লাংকাউই মালয়েছিয়া এই আটাইবোৰতকৈ বেছি কিন্তু মানুহে কাক প্ৰিফাৰেন্স দিয়ে যোৰহাট ঠিক আছে 493% মানুহে যোৰহাটত আহিবলৈ বিচাৰিছে তাৰ কিছুমান কাৰণো আছে কি কাৰণ known for tea garden ahumera monuments and rich cultural heritage etu eta karon increase in searches for local heritage to মানুহে সদায় নতুন নতুন বস্তু চাই ভাল পায় গতিকে হেতু এটা কারণ airfare affordability and better connectivity trend among travelers to explore lesser known domestic destination তে আমি জানো যে আমাৰ ওচৰতে যদি ক'বাত ভাল ঠাই এটা আছে বুলি কয় আমি তাত যাবলৈ চেষ্টা কৰো তো আমি চাও যে কিনো আমি বাহিৰলৈ কিমান গৈ থাকি নিজৰ ওচৰতনো কি আছে এটুকে এবাৰ চাও গতিকে হেয়া কি হৈছে আমাৰ ডমেষ্টিক যিবিলাক ডেষ্টিনেশ্যন সেইবিলাক মানুহে এক্সপ্লোৰ কৰিবলৈ লাহে লাহে চেষ্টা কৰিছে হেতু এটা কাৰণ লগতে ইয়াতে যোৰহাটত কি আছে তেওঁলোকৰ যোৰহাট জিলাখনত কি ঠাই আছে গুৰুত্বপূৰ্ণ ঐতিহাসিক ঠাই হেয়া মই টেবুলখনৰ জৰিয়তে দেখাই দিছো ৰাজমা পুখুৰী বিবুধিগড় ৰজা মৈদাম ঠিক আছে চিন্তামণি গড় লাচিত বৰফুকন মৈদাম যোৰহাট জিমখানা ক্লাব এই গোটেইবোৰ কথা মই দেখাইছো ৰিজিয়নেল ৰিলিজিয়াছ সাইটস কি আছে হেয়াও মই দিছো ইয়াতে আৰু নেচাৰেল সাইট হুলুংপাৰ গিবন ওয়াইল্ড লাইফ সেঞ্চুৰী এটো আপোনালোকে সকলো জানিবই লাগে which is famous for হুলক গিবন আৰু হলং ঠিক আছে যেটো আমাৰ ষ্টেট ট্ৰি বুলি কোৱা হয় সেই কথাটো আপোনালোকে জনাটো খুব জৰুৰী গতিকে এই দুখন টেবুল মই দি দিছো আপোনালোকে ভালকৈ এবাৰ চাই ল'ব নেক্সট নাম্বাৰ 14 এটা গুৰুত্বপূৰ্ণ বিষয় অসম আৰু মেঘালয়ৰ ইণ্ডিয়ান এক্সপ্ৰেছত কভাৰ হৈছিল অসম আৰু মেঘালয়ৰ মাজত প্ৰায় বিবাদ হৈ থাকে এই বিষয়টোৰ কাৰণে সেই বিষয়টো হৈছে কি ক্লেশ অন আসাম মেঘালয় বৰ্ডাৰ ঠিক আছে কিহৰ কাৰণে হয় মাটিৰ কাৰণে হৈ থাকে কোন কেখন জিলা ইয়াত থাকে হেয়া ওয়েষ্ট খাসি হিল দেখা পাইছো আমি ৰিভয় ডিস্ট্ৰিক্ট ইফাল থাকে এফালে জয়ন্তিয়া ডিস্ট্ৰিক্ট আমাৰ ইফালে কাছাৰ ডিস্ট্ৰিক্টখন ইনভলভ হয় কামৰূপ মেট্ৰপলিটানৰ কামৰূপ এইখিনি জেগাতে সাধাৰণতে কি হৈ থাকে আমাৰ কামৰূপ মেট্ৰপলিটানৰ কামৰূপ ঠিক আছে আৰু ইফালে কাছাৰ এই জিলাখিনি লগতে ডিমা হাছাও ইফালে অলপ ইয়াৰ দ্বাৰা এফেক্ট হয় এইখিনি ইয়াৰ দ্বাৰা দেখাবলৈ চেষ্টা কৰা হৈছে মেপখনৰ জৰিয়তে এইবিলাক আমি জানিব লাগে কিয়নো হয় হেতু আমি জানিব লাগিব যে মেঘালয় আগতে কি আছিল অসমৰ এক অংশ আছিল আৰু তাক 1972 চনত পৃথক কৰা হৈছিল কিহৰ জৰিয়তে নৰ্থ ইষ্টাৰ্ণ এৰিয়াজ ৰিঅৰ্গানাইজেশ্যন এক্ট 1971 এই দুটো খুব বেছি গুৰুত্বপূৰ্ণ However, Meghalaya did not accept the Assam reorganization boundaries drawn from Assam's 1951 map. Since then, both states have claimed ownership over 12 disputed area. Pray 884 kilometer long border dispute amar ase 12 ta jagah thik ase amar jikhini thai khia ase ki Kamrup moi matro kolu Kamrupot ase Kamrup metro Karbi Anglong West Karbi Anglong egekhon districtot Assomor ase aru Meghalaya ki ase Ribhoy West Khasi aru Jaintia Hills ase ঠিক আছে ইয়াতো মই দেখাবলৈ চেষ্টা কৰিছো জেন্টিয়া হিলছ ইয়া দেখা পাইছো আমি এখন ৰিভয় ডিস্ট্ৰিক্ট আৰু এখন আছে ওয়েষ্ট খাসি হিলছ এখিনি আপোনালোকে মনত ৰাখিব কেতিয়াবা এইবিলাক প্ৰশ্ন আহিব পাৰে বা আমি জনাটো জৰুৰী কাৰণ প্ৰায় শুনি থাকো আমি যে মেঘালয়ত কি হৈছে বৰ্ডাৰ ক্লেশ হৈ আছে গতিকে এইখিনি কথা আমি খুবেই গুৰুত্ব দি আমি ভালকৈ চাব লাগে আসলতে Root cause behind the dispute, the border was drawn based on the 1951 map of undivided Assam, which Meghalaya argues was done without consulting tribal leaders. So Meghalaya jetia carve out kora hol, Meghalaya prithok kora hol, tar agote gutei Assomkhon ekhon asile Meghalaya ei guteibur log lagi. গতিকে তেওঁলোকৰ যিবোৰ ট্ৰাইবেল লিডাৰ আছিল জনজাতীয় নেতা আছিল তেওঁলোকৰ হৈতে কেতিয়াও কনসাল্ট কৰা নাছিল চৰকাৰে কেতিয়াও আলোচনা কৰা নাছিল আৰু সেই আলোচনা নকৰাৰ বাবে কি হৈ আছে বৰ্তমান এইবোৰ হৈ আছে Meghalaya claims that many of these areas were traditionally inhabited by Khasi Jaintia tribes and hence should belong to Meghalaya. So, এই ঠাইবোৰত যেহেতু আগৰ পৰা মেঘালয়ৰ কিছুমান খাসী আৰু জয়ন্তিয়া মানুহে তাত বসবাস কৰিছিল গতিকে এই ঠাইখিনি তেওঁলোকৰে হৈ থাকিব লাগে মানে মেঘালয়ৰ হৈ থাকিব লাগে আৰু অসমে কি কৰে insist that the boundary are constitutionally final legally binding এই যিবোৰ বাউন্ডাৰী আছে এই বাউন্ডাৰীবোৰ যেহেতু সংবিধানৰ মতেদি হৈছে বা এইবোৰ যেহেতু চৰকাৰৰ নিৰ্দেশতে যেহেতু ভাগ কৰা হৈছে গতিকে অসমেও সেই কথাটো মানি ল'বলৈ টান পাইছে আৰু সেইবাবে আমাৰ কি হৈ থাকে বাউন্ডাৰী ডিসপিউট হৈ থাকে পলিঅ' ডে 12 অক্টোবৰ মাত্ৰ এই কথাটোৰ কাৰণে মই দিছিলো যে 12 অক্টোবৰ তাৰিখে পলিঅ' ডে পালন কৰা হৈছে বেলেগ একো নাই ইয়াৰ পৰা বিশেষ আমি ল'বলগীয়া মাত্ৰ এই তাৰিখটো মনত ৰাখিব তাৰ পাছত শেষত চৰণ বিল মৰিগাঁও
এই বিল সম্পৰ্কে পৰীক্ষাত আমি প্ৰায়ে পৰীক্ষাত প্ৰশ্ন দেখি থাকিবলৈ পাওঁ চৰণ বিল বা চাৰণ বিল ক'ত আছে মৰিগাঁৱত আছে শেহতীয়াকৈ যদিও সেইটো মই ইয়াতে উইকলি কাৰেণ্ট এফেয়াৰ্ছ বা ক'তো মই কাভাৰ কৰা নাই শেহতীয়াকৈ আমি আন এটা বিল পলাশবাৰী বিজয়নগৰ অঞ্চলৰ সেই বিলটোৰ নাম আছিলে দৰা বিল এই দৰা বিলটোৰ সম্পৰ্কে আলোচনা কৰিছিলোঁ গতিকে এই বিলবোৰ কোনটো বিল ক'ত আছে সেয়া কিন্তু আমি এদিনতে কিতাপ চাই মুখস্থ কৰিব আমি নোৱাৰোঁ এনেকৈ বাতৰি কাকতত যিবোৰ বিলৰ সম্পৰ্কে প্ৰশ্ন আহি থাকে যিবোৰ বিল সম্পৰ্কে বাতৰি আহি থাকে সেই বিলবোৰে আমি পৰীক্ষাত পাছত দেখা পাম যে এই বিলটো সম্পৰ্কে পৰীক্ষাত প্ৰশ্ন আহিছে গতিকে এইবিলাক আমি চাব লাগিব চৰা বিল ক'ত আছে মৰিগাঁৱত আছে এইটো এটা গুৰুত্বপূৰ্ণ কথা ঠিক আছে The Morrigaon District Administration has launched an initiative to develop Saron Bill, a large natural water body, as a tourist and ecological destination. The project aligns with Morrigaon District Day, October 14, and will also commemorate Zubin Garg's contribution to Assamese culture. গতিকে জুবিন গাৰ্গৰো কি কৰা হ'ব তেওঁৰ কন্ট্ৰিবিউশনখিনিক তেওঁলোকে এক সন্মান জনাবলৈ চেষ্টা কৰিব চাৰণ বিলত কেনেকৈ বিলৰ পাৰত 500টা কি কৰিব নাহৰ পুলি ৰোপণ কৰা হ'ব জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি স্থাপনৰ আধাৰশিলা পৰিৱেশ সংৰক্ষণ আৰু স্থানীয় জৈৱ বৈচিত্ৰ্য বজাই ৰখাৰ লক্ষ্য স্থানীয় জীৱিকা আৰু সংস্কৃতিৰ বাবে বিলৰ তাৎপৰ্য স্থানীয় সামাজিক সংগঠন ছাত্ৰ ছাত্ৰী আৰু জনসাধাৰণৰ এই পদক্ষেপৰ সৈতে জড়িত হ'ব ঠিক আছে প্ৰকল্পটো পৰিদৰ্শন কৰি জিলা উপায়ুক্ত অনামিকা তিৱাৰীয়ে বাসিন্দা আৰু সমাজকৰ্মীসকলৰ উন্নয়নৰ পৰিকল্পনা সম্পৰ্কত আলোচনা কৰিব গতিকে এইখিনি কথা মই অসমীয়াতে দি দিলোঁ ঠিক আছে খুব গুৰুত্বপূৰ্ণ আৰু খুব শলাগ ল'বলগীয়া এটা পদক্ষেপ আচলতে মৰিগাঁও জিলা প্ৰশাসনৰ গতিকে আপোনালোকে তাৰ লগতে চৰণ বিলটো ক'ত আছে সেইটো কথা মনত ৰাখিব সেয়া আমাৰ যিখিনি কোৰ্চ আছে সেই কোৰ্চখিনি সম্পৰ্কে সৰুকৈ মই অকণমান ইয়াতে দি দিছোঁ 20% ডিছকাউণ্ট চলি আছে গুৱাহাটী হাইকোৰ্ট JEE ADRE 3.0 বা অসম চৰকাৰৰ যিকোনো পৰীক্ষা বুলি আপুনি ক'ব পাৰে 20% আৰু ডিছকাউণ্টত আমাৰ ইয়াতে কিমান আছে 1599 যিটো আচলতে 1999 হয়গে ঠিক আছে সেইটো আমি 1599ত কৰি আছোঁ আৰু GT আৰু CTETৰ কাৰণে বা টেটৰ কাৰণে আমি 15% ডিছকাউণ্ট বৰ্তমান কৰি আছোঁ যিটো আচলতে 2499 টকা হয় তো এইখিনি ইয়াৰ ডিটেইলছখিনি দিয়া হৈছে 4টা ক্লাছ উইকলি থাকিব আমাৰ কাৰেণ্ট এফেয়াৰ্ছটো কাভাৰ হ'ব যিবোৰ কাৰেণ্ট এফেয়াৰ্ছ থাকে সেই কাৰেণ্ট এফেয়াৰ্ছৰ আপোনালোকে যিখিনি প্ৰয়োজনীয় PDF থাকে MCQs থাকে গোটেইখিনি আপোনালোকে পাই থাকিব ইয়াৰ জৰিয়তে ঠিক আছে গতিকে ইয়াত যদি মই কাৰেণ্ট এফেয়াৰ্ছ লিখা নাই গতিকে ইয়াতো দৰকাৰ হ'বই ইয়াতো থাকিব কাৰেণ্ট এফেয়াৰ্ছ কনচেপ্ট আৰু MCQ সব কৰিব লাগিব আৰু এটা কথা মোৰ লিখা হোৱা নাই ইয়াতে এইটো হৈছে মেপিং তো মেপিঙৰ ওপৰতো আমি বিশেষভাৱে গুৰুত্ব দিওঁ আজিও চাগে দেখিলে আপোনালোকে যে মেপিং হিচাপে মই বহুতখিনি মেপ ইয়াতে দেখুৱালোঁ ঠিক আছে ক'ৰবাত কিবা এটা যদি আৱিষ্কাৰ হৈছে সেইটো সম্পৰ্কে আমি কি কৰিছোঁ মেপৰ সহায় লৈ বুজিবলৈ চেষ্টা কৰিছোঁ ঠিক আছে ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে কাৰোবাৰ বাবে প্ৰয়োজনীয় বুলি ভাবে তেতিয়াহ'লে নিশ্চয় শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আমি এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ কৰি থাকিম ঠিক আছে গতিকে ইয়াৰ সম্পৰ্কে যিবোৰ MCQs থাকিব সেই MCQৰ বাবে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰিব Thincr এডুকেশ্যন তাতে আমি গোটেই MCQs বিলাক পাম আজিৰ যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছে তাৰ পৰা আৰু শেষত থেংক ইউ সো মাচ বহুত বহুত ধন্যবাদ আপোনাক